আজি মই আপোনালোকক দেখাবলৈ গৈ আছোঁ গুড় কেনেকৈ বনায়, মানে মিঠৈ কেনেকৈ বনায় আপোনালোকক মই দেখাবলৈ গৈ আছোঁ। আৰু হয়তো আপোনালোকৰ মনত আছে মই কেইদিনমানৰ আগতে দেখাইছিলোঁ আপোনালোকক কাঠৰ চাইকেল বনোৱা, আৰু হয় আৰু সেই কাঠৰ চাইকেল বনোৱা দিনাখনেই মই গৈছিলোঁ গুড় কেনেকৈ বনায় চাবলৈ। আৰু এইটো হ'ল ছেকেণ্ড পাৰ্ট, অলপ দিয়াত দেৰি হ'ল সেইবাবে এতিয়া দিছোঁ আৰু এইখিনিতে ইণ্ট্ৰ'টো দি লওঁ যে হেল্ল' এণ্ড ৱেলকাম বেক টু মাই চেনেল পাখিজ ভ্লগছ। চ' ব'লক আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। দাদা আৰু খুৰাৰ লগত আহিলোঁ কুঁহিয়াৰ মানে কিবা প্ৰচেছবোৰ চাবলৈ। আহকচোন চাওঁ এইবোৰ কি হয় দাদা। কুঁহিয়াৰ ৰসটো ইয়াতে হেৰি কৰা হয়, উতলোৱা হয়, উতলালে আমাৰ ইয়াৰ পৰা গুড় উৎপাদন হয়। আৰু সিটো চাইডে আছে যে আহকচোন চাওকচোন, এইটো আমাৰ উতলোৱাৰ পিছত যিখিনি হ'ল এইখিনি হ'ল আমাৰ গুড়। এইখিনি ঠাণ্ডা হোৱাৰ পিছত আমাৰ গুড় হ'ব। ইয়াৰ ওপৰৰ এইখিনিকো আমি লিকটা মিঠৈ বুলি কওঁ, এইখিনি বগা যে পৰ্চনটো দিয়ে তাৰ তলত আৰু মিঠৈ আছে, মিঠৈ বা আমি গুড় বুলি কওঁ। এইখিনি লিকটা মিঠৈ বুলি কওঁ, ওপৰৰখিনি ষ্টিকি হয় অলপ। এইটো চুইংগামৰ নিচিনা হয়, এইটো খাম আৰু ওপৰখিনি ষ্টিকি হয়, চাব ষ্টিকি হয়, দেখিছেনে? আৰু এইটো হ'ল কুঁহিয়াৰ যিটো জাবৰটো, যে জাবৰ মানে কুঁহিয়াৰ যিটো ভিতৰৰ অংশ চফ্ট পাৰ্টটো, সেইটো যেতিয়া উতলাই থকা যায় পানীখিনি, সেইটো মিচলা বুলি কোৱা হয়। যেতিয়া কুঁহিয়াৰ ৰসটো পগোৱা যায় তাৰ মাজত এইখিনি পেলাই দিলে সেইটো ষ্টিকি চুইংগামৰ নিচিনা হয়, মিচলা বুলি কোৱা হয়। আৰু যে ফেনটো কৈছিলে সেইটো ক'ত? সেইটোৱে ফেন বুলি কয়, এই ষ্টিকিটো যে, এই ষ্টিকি এইটো বস্তুটো যে এইখিনি, এইটো তোমাৰ ফেন বুলি কয়। এয়া আমি এতিয়া খাম, মানে নতুন এক্সপিৰিয়েঞ্চ। আৰু এটা কথা কৈ দিওঁ যে মই আহিম আকৌ এবাৰ গোটেই প্ৰচেছটো ভালদৰে দেখাবলৈ। চ' একদম ভিডিঅ'টো মানে চাবই, মানে যদি আপোনালোকে নতুন তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব এই প্ৰচেছবোৰ চাবলৈ। চ' এতিয়া আমি খাওঁ, আহক। কলৰ ডুঙা বনাই আছে আৰু এনেকৈ খাম। আপোনালোকে কোনোবাই এনেকৈ খাই পাইছেনে কমেণ্ট কৰি জনাব যে আগতে আমিও খাইছিলোঁ বুলি। এইফালে চাওক যিবোৰ ৰস হয় সেইবোৰ এনেকৈ বইল কৰা যায়, তাৰ পৰাই গুড় হয়। আপোনালোকক মই দেখাই আছোঁ এইবোৰক কোৱা হয় ফেন, আৰু দাদাই মোক এনেকৈ ফেনবোৰ ওপৰৰ পৰা উঠাই দিছে আৰু মই এতিয়া খাম। এতিয়া মিছ কৰি দিলোঁ, এতিয়া খাবৰ কাৰণে মিছ কৰা নাই। এয়া মই কুঁহিয়াৰৰ ফেন খাই আছোঁ, বহুত বেছি টেষ্টি হয়। ফাৰ্ষ্ট টাইম মই খাইছোঁ, ভাল লাগিছে খাই। চাওক কেনেকুৱা হয় বস্তুটো, ল'ব লাগে। ভিডিঅ'টোত যে কলৰ এইটো বনাই দিছে, চামুচো বনাই দিছে, বহুত বহুত ধন্যবাদ খুৰা। এইটো নিচলা বোলে, এইটো বোলে অলপ কেনেকুৱা হয় খাবলৈ? ষ্টিকি হয় আৰু চুইংগামৰ নিচিনা, আৰু চুইটো হয়। এইটো এটা খাই চাম, এইটো খাই হোৱা নাই মোৰ, দেখিছে আপোনালোকে। আৰু এইটো আনিছে, এতিয়া এইটোও টেষ্ট কৰোঁ। মই আহি দেখা নাছিলোঁ যে কেনেকৈ ৰসবোৰ পেৰা যায়, সেইবাবে আকৌ এবাৰ ষ্টাৰ্ট কৰি দিলে মেচিন। আৰু এতিয়া চাওক আপোনালোকে ৰসবোৰ এইটো মেচিনৰ পৰা ওলাব আৰু তেনেকৈ ৰসবোৰ বইল কৰিব, আৰু গোটেই প্ৰচেছটোতো আপোনালোকে দেখিলেই। কিন্তু মই পাছত আৰু এবাৰ আহি ভালদৰে মই গোটেই প্ৰচেছটো দেখাম। আৰু এইখিনিয়ে আছিল আজি মোৰ ভিডিঅ'টোত। যদি ভিডিঅ'টো ভাল পালে তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব বহুতকেই কৰি দিব, আৰু লগতে বেল আইকনটো প্ৰেছ কৰি দিব। চ' এইখিনিয়ে আছিল মোৰ ভিডিঅ'টোত। যদি ভিডিঅ'টো ভাল পালে মই ক'লোৱেই। চ' এইখিনিয়ে কৈ মোৰ ভিডিঅ'টো শেষ কৰোঁ। বাই বাই।